ডিব্ৰুগড় সমষ্টি আটাইতকৈ লক্ষণীয় হৈ আছিলে অসমত আৰু সেই সমষ্টিৰ পৰা ইতিমধ্যে প্ৰক্ষেপিত প্ৰাৰ্থীগৰাকীৰ নাম সৰ্বানন্দ সোণোৱাল বুলি মুকলি কৰিছে বিজেপিৰ দলে আৰু তাৰ পাছতেই ডিব্ৰুগড়ত উৎসৱমুখৰ পৰিৱেশ বাতাবৰণ দেখা গৈছে বিজেপি কৰ্মীসকলৰ মাজত আৰু ডিব্ৰুগড়ৰ জ্যেষ্ঠ যিগৰাকী বিধায়ক প্ৰশান্ত ফুকন প্ৰশান্ত ফুকনৰ লগত এইখিনি সময়ত আমি উপস্থিত আছোঁ তেওঁৰ প্ৰথমটো প্ৰতিক্ৰিয়া আমি জানিব বিচাৰিম সৰ্বানন্দ সোণোৱালে তেখেত পালে কেনেধৰণৰ পৰিৱেশ এতিয়া ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ ৰাজ্যসভাৰ তেখেত মেম্বাৰ হিচাপে আছিলে কেন্দ্ৰীয় মন্ত্ৰীও আছিলে এতিয়া দলে তেওঁক লোকসভাৰ জৰিয়তে লোকসভাৰ জৰিয়তে ৰাইজক সেৱা কৰাৰ যি ব্যৱস্থা হাতত ল'লে সেইকাৰণে ডিব্ৰুগড়ৰ পৰা তেখেতক লোকসভাৰ পৰা এইবাৰ তেখেতক টিকেটটো দিছে আৰু মই ভাবোঁ নিশ্চয় এইটো এটা তেখেতক দিয়াৰ কাৰণে এটা খুব ভাল লক্ষণ হৈছে ভাল কথা আৰু দলে নিশ্চয় এটা খুব সুচিন্তাৰে এই কথাটো চিন্তা কৰিছে যিহেতু আমাৰ যিজন প্ৰাক্তন আমাৰ ৰামেশ্বৰ ঠেলী ডাঙৰীয়া ইয়াত দুবাৰকৈ জিকিছে তেখেতৰ পাৰফৰ্মেঞ্চ খুব ভালেই আছিল কিন্তু দলে দলে চিন্তা চৰ্চা কৰি এইবাৰ সৰ্বানন্দ সোণোৱালক দিছে আৰু মই ভাবিছোঁ এইবাৰ প্ৰায় চাৰে তিনি লাখতকৈ অধিক ভোটত সৰ্বানন্দ সোণোৱালে জয়লাভ কৰিব ৰামেশ্বৰ তেলী ডাঙৰীয়াৰ নামটো আপুনি নিজেই লৈছে ৰামেশ্বৰ তেলী ডাঙৰীয়াৰ যিহেতু টিকেট তেখেতক প্ৰদান কৰা নহ'লে হয়তো বিজেপিয়ে কোনোবা এটা আন এটা স্থানত তেওঁক হয়তো ৰাখিব কিন্তু সেই যিটো এটা নিমিলা ধৰণৰ এখন ছবি দেখা গ'ল সেই ছবিখনে হয়তো নিৰ্বাচনী যি প্ৰক্ৰিয়া হ'ব বা ভোটাৰৰ ক্ষেত্ৰত প্ৰভাৱ পেলাব না না তেনেকুৱা কথাটো কোনো কথা নাই আমাৰ দলৰ কথাবিলাকেই তেনেকুৱা হয় আপুনি আজি ধৰক ৰামেশ্বৰ তেলীয়াত টিকেট পোৱা নাই আপুনি দুমাহৰ পাছত দেখিব ৰামেশ্বতী তাতকৈ ভাল জেগাত গৈ পেলাই বহি বহিব পাৰিব ইয়াত তেনেকুৱা কোনো কথা নাই আমাৰ দলৰ যি ছিষ্টেম এই ছিষ্টেমত যি যোগ্য যোগ্য ব্যক্তিক ছিটটো চেঞ্জ কৰিব পাৰে কিন্তু কাকো তেওঁলোকে হেৰি কৰি নপঠিয়াই কিন্তু মই ভাবোঁ যে ৰামেশ্বতলীও নিশ্চয় আগন্তুক দিনত দলে সুচিন্তা কৰি এটা ভাল ব্যৱস্থা হাতত ল'ব টিকেটখনৰ পাছত তেলীৰ সৈতে আপোনাক কথা বতৰা মই তেখেতলৈ এইমাত্ৰ তেখেতৰ লগত কথা পাতিছোঁ আমাৰ চব দলত তেনেকুৱা কোনো কথা নাই ৰামেশ্বৰ তেলী ডাঙৰীয়াৰ মানুহজনেই হ'ল একেবাৰে হেৰি মানুহ তেখেতৰ কোনো তেনেকুৱা হেৰি কথা নাই দলে য'তেই বহাই থৈছে তেওঁ তাতে বহিব আৰু তাতেই তেওঁ সুন্দৰভাৱে তেওঁ দলৰ হৈ কাম কৰি যাব আজি চৌবিছ বছৰ বয়সৰ পৰা তেখেতে আছে তেখেতে এবাৰ হাৰিছিলোঁ দুবাৰ বিধায়ক হ'ল দুবাৰ এম পি হ'ল কেন্দ্ৰীয় মন্ত্ৰীও হ'ল সেই যি ধাৰাবাহিকতাটো ৰক্ষা কৰিলে আৰু তাৰ কোনো হেৰি নাই আমাৰ দলৰ এইটো নিয়ম আমাৰ দলৰ নিয়ম এইমাত্ৰ তেওঁ আপোনাৰ জে পি নাড্ডা ডাঙৰীয়া কেন্দ্ৰীয় মন্ত্ৰী আছিলে মাতিনি ক'লে তুমি ৰিজাইন দিয়া দিয়াৰ পাছত তেওঁক ৰাষ্ট্ৰীয় সভাপতি পাতিলে এই কথাবিলাক ভাৰতীয় জনতা পাৰ্টীৰ ছামথিং ডিফাৰেঞ্চ সৰ্বানন্দ সোণোৱালৰ লগত নহয় মই এইমাততো সৰ্বানন্দ সোণোৱাল তেখেতে এইমান নহয় তেখেতে কৈছে আৰু আমি লাগি কাম কৰিব লাগিব কাৰণ তেখেতৰ বহুত অভিজ্ঞতা ধৰি লওক ছয় সাত বাৰ চব ইলেকশ্যন বিধান বিধায়ক হ'ল মন্ত্ৰী হ'ল চিফ মিনিষ্টাৰ হ'ল সেইকাৰণে এই গোটেই কথাবিলাক তেওঁ আজি মই ফোনত অলপ দেৰি পাছত আগতে পাতিছোঁ কেইমিনমান আগতে ক'লো ঠিক আছে আজি মানে আমি কাম কৰিব লাগিব আৰু এটা ভাল ব্যৱধানত ডিব্ৰুগড় সমষ্টিক আমি লোকসভা সমষ্টিটো আমি জিকাব লাগিব আমাৰ এটা টাৰ্গেট আছে আমি চাৰে তিনি লাখ ভোটত জিকাম আৰু ডিব্ৰুগড় সমষ্টিৰ পৰা মই ফিফটি থাউজেণ্ড প্লাছত জিকাম বুলি পাৰিম বুলি আশা কৰিছোঁ এষাৰ কথা এইখিনিতে আন এগৰাকী প্ৰাৰ্থী আন এটা দলৰ বিৰোধী ঐক্য মঞ্চ বুলি কোৱা হয় লুৰিণজ্যোতি গগৈৰ নামষাৰ উচ্চাৰিতও হৈ আছে আৰু আৰু এজন প্ৰাৰ্থী আপৰ যিটো ৰাষ্ট্ৰীয় দল আপেও প্ৰাৰ্থী এগৰাকী প্ৰক্ষেপ কৰাৰ কথা উল্লেখ কৰিছে তিনিটা সমষ্টি ডিব্ৰুগড়ত মনোজ ধানোৱাৰ আছে আৰু লুৰিণজ্যোতি গগৈৰ নামটো চৰ্চাত আছে এইসকলৰ কেনেধৰণৰ প্ৰভাৱ চাওক আমি যি চাৰে তিন লাখ ভোটত জিকিম বুলি যে কৈছোঁ এইটো আমি কাকো গালি নিদিয়াকৈ আমাৰ এচিভমেণ্টৰ ওপৰত আমি চাৰে তিন লাখ ভোটত জিকিম হোৱাট ইজ আৱাৰ এচিভমেণ্ট আমি কি কৰিছোঁ আমি কেনেকৈ দলটোৱে ৰাইজৰ মাজলৈ সোমাই গৈছোঁ ৰাইজৰ মাজত সোমাই থাকি কাকো গালি নিদিয়াকৈ কাৰো বিষয়ে আমি বেয়াকৈ নোকোৱাকৈ চাৰে তিন লাখ ভোটত জিকিম সেইকাৰণে আমি আমি অপজিশ্যনত কোনে খেলিছে এতিয়া ইণ্ডিয়াৰ এগেনষ্টত কেনিয়াই খেলিছেনে অষ্ট্ৰেলিয়াই খেলিব সেই কথাটো আমি চিন্তা চৰ্চা কৰা নাই আমি খেলিবলৈ আহিছোঁ যোনেই আমাৰ লগত খেলে বাংলাদেশে খেলিলেও আমি খেলিম কেনিয়াই খেলিলেও খেলিম অষ্ট্ৰেলিয়াই খেলিলেও খেলিম আৰু সেই অষ্ট্ৰেলিয়াই খেলাৰ পাছত খেলিলেও আমি চাৰে তিন লাখ ভোটত আমি জয়লাভ কৰিম নৰে জ্যোতি আৰু মনোজ ধানোৱাৰ কিমান প্ৰত্যাহ্বান হ'ব যদিও হ'ব কিবা এটা পৰ্যায়টো হ'ব এই বাংলাদেশ কেনিয়াৰ কথা কৈছে কিমান পইচা আমিতো এইটো মোৰ যিটো কেলকুলেশ্যন এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট মোৰ ব্যক্তিগত কেলকুলেশ্যন লুইজ্যোতি গগৈ যিটো আছে এটা লেভেললৈকে তেওঁ ভোট পাব আৰু তাৰ পাছত কিন্তু ভোট নাপায় আমি ৰাইজৰ লগত কি ধৰণেৰে যোৱা দহটা বছৰ কৰিলোঁ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া ইফালে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এই তিনিজনৰ তিনিটা টৌ খুটিত খুঁটি পুতি আমি যিটো ভাত ৰান্ধিম এই ভাত ৰান্ধিলে আমি চাৰে তিনি লাখ ভোটত আমি জয়লাভ কৰিম মনোজ ধানৰ কিবা মনোজ দানৰ কোনো আমাৰ তেনেকুৱা কোনো কথা নাই মই আপোনাক সেইটো কথাই কৈছোঁ এতিয়া কাষ্ট কমিউনিটিৰ কোনো ইয়াত কথা নাই ইয়াত ডেভলপমেণ্ট কি হৈছে আমি কি কৰিছোঁ আৰু আমি আকৌ এবাৰ আপোনাক কৈছোঁ তিনি লাখ পঞ্চাছ হাজাৰতকৈ অধিক ভোটত এইবাৰ সৰ্বানন্দ সোণোৱাল জয়লাভ কৰিব হয় এয়া আছিল প্ৰশান্ত ফুকন আৰু টিকটৰ ঘোষণাৰ পাছতে ডিব্ৰুগড় সমষ্টিৰ পৰা আচলতে তেওঁ এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে তিনি লাখ পঞ্চাছ হাজাৰ ভোটত সৰ্বানন্দ সোণোৱালে জয়লাভ কৰিব এয়া লক্ষণীয় বিষয় হব আৰু লুৰিণজ্যোতিয়ে এটা পৰ্যায়লৈকে ভোট পোৱাৰ যদি প্ৰক্ষেপ কৰে লুৰিণজ্যোতি এটা পৰ্যায়লৈকে ভোট পোৱাৰ সম্ভাৱনা আছে